कृष्ण ओ हरि ओ राम कृष्ण हम करगुण हरि राम हरि राम राम ओम नमो भगवते वासुदेवाय जन्माद्यस्य तन्मयादितरत स्वर्थेश्व स्वभिज्ञस्वरा तेने ब्रह्म हृदय आदिकवये मुह्यन्ति यत्सुरयः तेजु अरिनिदं यथा विनिमयो यत्र तिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रुज्झित कैतौत्र परमु निर्मत्सरणं सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रोन्मूलनम् श्रीमद्भागवते महामुनिकृते किंवा परईश्वरः सैद्युहृद्यावरुध्यतेऽत्र कृतिभिस्तुत्क्षणा निगमः कल्पतरुर्गलितं फलं सुखमुखादमितद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहु रसिका भुवि भावुका मुहुरहु रसिका भुवि भावुका हकले निगम कल्पत चतुर्थ स्कंध पृथु चरित पृथु चरित श्रवणर फल मैत्रेय अवदती आवे पुनियो ईश्वर कथा कहिलो प्रसूर स्वभावते पृथुर
সৃত সংখ্যাত তথাপিতু কিছু কিছু কহিল যাত্রা
সময়ত যিটো করন্ত শ্রবণ হুয়ে শুভ যাত্রা তার সিজে ম যুদ্ধ বিষয়ত জয় উয়ে অনু পাম নব বিধ ভকতিমি লয় যদি ইটু কথা করে কর্ণর গুসার মিলই ব্রহ্মানন্দ সুখতার কহিলা বিদু ররবি মানে বদতি কলাপ চন্দ্র সমজাক প্রতি পৃথু চরিত্র এই মানে হতি শুনি মহন্ত হব আমার বসন কৃষ্ণ কথা শুনি হুয়া সন্তোষী তমন নকৰাবি ফল ইটো জন্ম চিন্তামণি হেন জানা নৰ দেহা মৃত জীৱনী স্বৰ্গবাসী হব মন শ্যক প্ৰসংসয় যদি কৃষ্ণ পংকজ আশ্ৰয় কৰয় নভজয় কৃষ্ণ কৰ্ণ করে খেদ দুর্লভ জন্ম কপায়া ভৈল বৃত্তি সেদ হেন জানি কৃষ্ণ পদে পক্ষী হরণ হামফলা জন্ম কপুরা দেব তার মন আমার বাক্যত যদি নুযুয়াহন যাত লয়ুক প্রমাণ পৃথু চরিত্র কথাত বিদুরত মৈত্রে শিলা প্রতি প্রতি ইটু মহাভাগত শাস্ত্রর যুগুতি পৃথু নৃপতিত কহি লন্ত সারিধ কৃষ্ণ ভকতি হে কলি যুগত প্রসিদ্ধ লয়ুক প্রমাণ হা
শাস্ত্র কবি সারি ঘুষিও কবারম্বার অনন্ত মুরারি আর জানিও কমুর পুত কীতাঞ্জলি নকৰিবা নিন্দা মোক অতি অল্প বুলি ভাগৱত গ্ৰন্থ মহা অগাধ সাগৰ কোনে জানিবে কোৱাৰ অৰ্থ তথাপি বিচাৰ কৰি যিমান বুজিলো তাৰ অনুৰূপে ইটো পয়াৰ ৰচিলো হেন জানি ক্ষমা মোৰ বঢ়াটোতা দুখ কৃষ্ণ কথা মৃত পিয়াহু কহন্তুষ যদি অজ্ঞজনে নিন্দা আমাক কৰয় তথাপি হন্তুষ সদা আমাৰ হৃদয় নুবোলা তাহাক কিছু আমাক নিলোক যথা তথা মতে সিটো আনন্দ লভুক তাহাৰ আনন্দ মোৰ লভ্য নিৰূপম মূৰ্খ ৰহন্তুষ আন প্ৰকাৰে বিষম নিন্দাতে হে তুষ্ট সদা মূৰ্খৰ স্বভাৱ মহন্তে শুনিলে তাক কৰে পৰাভৱ এতেকে আমাৰ তাক প্ৰতি নাহি ক্ৰোধ মহন্ত কল মাত্ৰ নুহু কবিৰোধ শুনা সভাসদ হব বোলো পুনৰপি ঘূৰজম দণ্ড ত্ৰাস তৰা ৰাম জপি এ ৰাম শুনা সভাসদ হব বোলো পুনৰপি ঘূৰজম দণ্ড কৃষ্ণ হৰি ৰাম।